ঘৰ নিৰ্মাণ সম্পৰ্কীয় আপোনাৰ প্ৰশ্ন থাকিলে আমাৰ বিশেষজ্ঞসকলৰ পৰামৰ্শৰ বাবে মন্তব্য বাকচত সোধক আৰু গৃহ নিৰ্মাণ আপডেটৰ বাবে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু বেল আইকনত ক্লিক কৰক। নিৰ্মাণৰ ক্ষেত্ৰত পানী অতি প্ৰয়োজনীয় কাৰণ পানীৰ দ্বাৰা কংক্ৰিট তৈয়াৰ হয় আৰু কিউৰিঙে ইয়াৰ শক্তি বৃদ্ধি কৰে। নিৰ্মাণৰ সময়ত পৰিষ্কাৰ আৰু খোৱাৰ উপযোগী পানী ব্যৱহাৰ কৰা প্ৰয়োজন। এই পানীৰ বহুতো উৎস থাকিব পাৰে। বোৰৱেলৰ পৰা ভূগৰ্ভস্থ পানী উলিয়াই ইয়াক ফিল্টাৰ কৰক আৰু ইয়াক এটা ডাঙৰ টেংকত সংগ্ৰহ কৰক। ই এক লাভদায়ক পদ্ধতি। আপুনি মিউনিচিপালিটিৰ দ্বাৰা যোগান ধৰা পানীও ব্যৱহাৰ কৰিব পাৰে। সেয়ে নহলে আপুনি টেংকাৰৰ পৰা পানী অৰ্ডাৰ কৰিব পাৰে। বিভিন্ন স্থানৰ পৰা অনা পানী ৰাসায়নিক পদাৰ্থ আৰু বাকী লেতেৰাৰ দ্বাৰা দূষিত হ'ব পাৰে। সেইকাৰণে এজন বিশেষজ্ঞৰ দ্বাৰা পানীৰ মানদণ্ড পৰীক্ষা কৰোৱা উচিত। এয়া আছিল নিৰ্মাণৰ বাবে সঠিক পানী বাছনি কৰাৰ বিষয়ে কেইটামান কথা। যদি আপোনাৰ এই সম্পৰ্কিত কোনো প্ৰশ্ন আছে, তেন্তে অনুগ্ৰহ কৰি তলৰ মন্তব্য শাখাত আমাক জনাওক। চাই থাকক ঘৰৰ কথা আল্ট্ৰাটেকৰ তৰফৰ পৰা।